গুড মৰ্ণিং অসম আপোনালোকে চাই আছে SKD শ্ৰুতি ডেকা ইউটিউব চেনেল আৰু আপোনালোকৰ বাবে এটি খুব সুন্দৰ কবিতা লৈ আহিছোঁ যদি কবিতাটো শুনি ভাল পায় তেতিয়াহ'লে প্লিজ এবাৰ শ্বেয়াৰ কৰি দিব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ অবিনাশ কলিতাৰ কথাৰে কবিতাৰ শিৰোনাম বৰষুণ আৰু তুমি মই বৰষুণ বৰ ভাল পাওঁ আৰু তোমাকো বৰষুণে পৰিৱেশ জীপাল কৰে আৰু তুমি মোৰ বুকুখন সেউজীয়াৰ পিয়াহ পুজি বৰষুণ সৰে তুমিও একেই মোৰ নীৰৱ ঠিকনাত অৱসাদ পুজি ৰঙা কৰা ইয়াখন বৰষুণে সেউজীয়াৰ কলিজাটো ধুই সৰিছে তুমিও এটি মিঠা ৰাগী হৈ প্ৰতিডাল ক্ষীৰাতেই তুলিছা অনুৰণন খিৰিকীখনেৰে কোমল বতাহত বৰষা টোপালবোৰে চিটিকি আহিছে তাৰ লগতেই তোমাৰ ভাৱনাৰ আচলখনে চুমি গৈছে মোৰ হৃদয়খন শুকান চোতালখনৰ পৰা মাটিৰ সুবাস উৰি আহিছে আৰু অনুৰাগৰ সুকীয়া বাহিৰ মাতত নাচি উঠিছে আকুল সময়খন টোপালবোৰ ছাতিৰ ভাজে ভাজে জিলিকি বাগৰিছে এনেতে তোমাৰ অদৃশ্য হাতখনে আহি মোৰ গালত আঁকিছে ভালপোৱাৰ ছবিখন হয় ৰাখিলো তোমাক গোপনে মই নজনাকৈ আৰে আৰে চাই ৰওঁ প্ৰতিবাৰে হয় ভাল পোৱা মই নজনাকৈ আজি বাৰিষাৰ ভয় একেবাৰে নোহোৱা হৈ গৈছে জানানে প্ৰণয় বানৰ শেষৰ ফালে প্ৰীতিৰ অনুভৱেৰে পলসুৱা হ'ব দিম উদং যৌৱন বৰষুণ যাক আহিলেই তোমালৈ এনেদৰে মনত পৰে হেপে হোৱা সপোনৰ প্ৰতিটো বাটত সোণাৰুৱে দলিচা পাৰে শূন্যৰ বুকুত এচপৰা ডাৱৰৰ মিচিকীয়া হাঁহি দেখিলে তুমি অহাৰ বতৰা ভাহি আহে ইমান দিনে চন পৰি থকা মন পথাৰখনে নিমিষতেই নতুন সেউজীয়াৰ স্বপ্নৰ মালা গাঁঠে ইমান গভীৰভাৱে তুমি অনুমান কৰিব নোৱাৰিবা চাগে কেনেকৈ উশাহবোৰ উতনোৱা হৈ পৰে কিনকিনীয়া বৰষুণ জাকতে কেনেকৈ মোৰ চকুজুৰিয়ে নীৰদে আগুৰি ধৰা জোনাকত তোমাক দেখে কেনেকৈ ফাগুনৰ অনুপস্থিতিত কেৱল তোমাৰ ভাৱনাই দুগালত আবিৰ খানে সঁচাকৈ প্ৰতিবাৰ বৰষুণে ডাকুৱাল হৈ তোমাৰ নামৰ ৰঙীন চিঠিখনে আনে ধিমি ধিমি জোনাক জোনাক ভৰা বুকুৰে কাহিনী চিলিমিলি সপোন সপোন লগা কলিজাৰে লিখনি ধিমি ধিমি জোনাক জোনাক ভৰা বুকুৰে কাহিনী চিলিমিলি সপোন সপোন লগা কলিজাৰে লিখনি